এইবিলাক সন্তানৰ বউ কচন কেনেকা মৰম বউ হা মৰম মানে তো কওঁ না একো নহয় কৰে লাজ লাগে যে এই লাজ কেনে লাগে রে চুলিয়ে নাই তো কি লাজ আছে কৈ দে হা হা আমি মানে ইমান মৰম নহয় ইমান মৰম ইমান মৰম আ দুইটা হা ইমান মৰম নকম যে হক ক আমাৰ দুটা ইমান মৰম ইমান মৰম এনেকুৱা মৰম নহয় এনেকুৱা মৰম দুইটাই একখন কাহিতে ভাত খাওঁ কুকুৰ পোৱালি সেইটো মৰম নহয় অভাৱ বুলি কওঁ ঘৰত বেলেগ কাহি নাই চাগে একেখন কাহিতে ভাত খাওঁ সেইটো মৰম হ'ল মৰমে মৰম বুলিলে কিবা ৰোমেণ্টিক ৰোমেন্স থকা মৰম হ'ব লাগিব তেনেকুৱা কিবা কওঁ ৰোমেন্স লাগে ন ৰোমেণ্টিক মৰম আছে সেইটো আহি পেলাই কৈছে শুনিবলৈ মন গৈছে।